নমস্কাৰ দিদি অসমৰ সমূহ দৰ্শকক আমাৰ অধ্যাত্ম মুক্তাবলীৰ আন এটি খণ্ডলৈ স্বাগতম জনাইছো ভাৰতবৰ্ষ 64 কলাৰ দেশ এই ভাৰতবৰ্ষত বৈদিক কালৰে পৰা প্ৰবাহমান হৈ আহিছে কলা সংস্কৃতিৰ এখন খৰস্ৰোতা নৈ আৰু সেই নৈত মিলিত হৈছে আমাৰ সমূহ ৰাজ্য উপৰাজ্য সকলো আমাৰ অসমতো ইয়াৰ প্ৰভাৱ নপৰাকৈ থকা নাই অসমৰ এক পৰিবেশ্য কলা হৈছে এক বিস্ময়কৰ কলা বুলি আমি যাক ক'ব পাৰোঁ সেয়া হৈছে উজাপালি আজি আমি উজাপালি সম্পৰ্কে আলোচনা কৰিবলৈ গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰই আমন্ত্ৰণ জনাই আনিছোঁ দুগৰাকী বিশিষ্ট অতিথি আমি অতিথিসকলক পৰিচয় কৰি দিবলৈ ওলাইছোঁ পোনপ্ৰথমেই মই পৰিচয় কৰি দিব ওলাইছোঁ আমাৰ অসমৰ গৌৰৱ পদ্মশ্ৰী উপাধিৰে বিভূষিত দৰঙী কলাকৃষ্টিৰ একান্ত সাধক দেওধনী নৃত্য আৰু ওজাপালিৰ অনুৰক্ত তেখেত মাননীয় পদ্মশ্ৰী দ্ৰোণ ভূঞাদেৱ আপোনাক স্বাগতম জনাইছো আৰু আমাৰ সৈতে উপস্থিত আছে অসম চৰকাৰৰ এগৰাকী অৱসৰপ্ৰাপ্ত গাণনিক বিষয়া তথা লোক কলা সংস্কৃতিৰ সাধক আৰু শিল্পী তেখেত শ্ৰীযুত দ্বিজেন্দ্ৰ মোহন দেৱ শৰ্মাদেৱ স্বাগতম জনাইছো সাহিত্য সংগীত কলাবিহীন সাক্ষাৎ পশু পুচ্ছ বিষানহীন তৃণং নং খাদন্নপি জীৱ মানহ তদ্গধেশং পৰমং পশুনাম আমি সকলোৱে জানো কলা সংস্কৃতি অবিহনে আমাৰ দেশ আমাৰ জাতিৰ আচলতে ভৱিষ্যত শূন্য গতিকে পোনপ্ৰথমে মই পদ্মশ্ৰী দ্ৰোণ ভূঞাদেৱৰ পৰা এই উজাপালি আৰু দেওধনী নৃত্য যিটোত আপুনি বিশাৰদ বুলি ক'লেও ভুল কৰা নহ'ব এই উজাপালি আৰু দেওধনী নৃত্যৰ ধাৰণাটো পূৰ্বৰ পৰাই সন্মিলিত হৈ আহিছে নে নতুনকৈ সংযোগ হৈছে এই সম্পৰ্কে অকণমান আমাক চমুকৈ ক'ব নেকি নমস্কাৰ পূৰ্বৰ পৰাই আহিছে কিন্তু ইয়াৰে এটা কথা আছে উৰণ বুৰণ গজন ভ্ৰমণ চাৰিমুঠি জীৱৰ সৃষ্টিৰ পাতনি উজাপালি আৰু দেওধনী নৃত্য এই উজাপালিটো বিশেষভাৱে শুকনানি উজাপালিটো এইটো বোৱা হৈছে তাৰমানে সুকবি নাৰায়ণদেৱে 11,500 পদ তেওঁ লিখিছিল আৰু একাধিক্ৰমে মনকৰ দুৰ্গাবৰ মধুকৰ আৰু ইত্যাদি এই চাৰিজনে তাতে বিভিন্ন ৰকমৰ উজাপালিৰ কথাও আছে বাকীকেইজনেও মানে তাতে প্ৰচাৰ প্ৰকাশ কৰিছিল তাতে দেওধনী নৃত্যৰ বিষয়টো সাঙুৰ খাই পৰিছে সাঙুৰ খাই পৰিছে এই দেওধনী নৃত্যটো মানে এই দেওধনী নৃত্যটো মনসা পূজা কালী পূজা দুৰ্গা পূজা লক্ষী পূজা সৰস্বতী পূজা ইত্যাদি যিমান পূজা আছে এই পূজাৰ লগত দেওধনী নৃত্যটোৱে নৃত্য কৰে আৰু এই দেওধনী নৃত্যটো আগম যেনে কামাখ্যা বৰদেৱী নীলাচল পৰ্বতৰ ওপৰত বাচিনী স্ত্ৰং দেৱী জগত মাতা জোনিমতী মানুহ নমস্তুতি এনেকুৱা আগম গতিকে আৰু এই ওজাপালিটো আমাৰ অসমত শুদ্ধবিধ ওজাপালি আছে এনেইটো আমাৰ বহুত ওজাপালি আছে বহুত ওজাপালি আছে কিন্তু আপুনি যিটো কথা ক'লে এই ৰামায়ণ মহাভাৰত পুৰাণ এই কথাটো মানে এটা বৰ গুৰুত্বপূৰ্ণ বিষয় এইটো মানে এটা আধ্যাত্মিকতা এটা জড়িত হৈ আছে এতিয়া মই এখেতৰ ওচৰলৈ আহিব বিচাৰিছো যে আধ্যাত্মিকতাৰ বিষয়টোত উজাপালিটো কি ধৰণে মানে জড়িত হৈ আছে যে উজাপালিত আধ্যাত্মিকতাটো আমি ধৰক শৈশৱৰ পৰাই দেখিছো এখেতে ক'লে ৰামায়ণ মহাভাৰত পুৰাণৰ কাহিনীৰ কথা যেনেকে আমাৰ বৰসবাহ হয় ভঠেলি হয় দেউল হয় এইবিলাকত মানে বা দুৰ্গা পূজা শিৱ পূজা কালী পূজা মনসা পূজা এই ধৰণৰ আধ্যাত্মিক অনুষ্ঠানবিলাকত সচৰাচৰ আমাৰ এইটো প্ৰদৰ্শন কৰা দেখা যায় গতিকে আধ্যাত্মিকতাৰ ভাৱটোৰ বিষয়ে অকণমান ক'ব নেকি উজাপালি উজাপালি আৰু আধ্যাত্মিকতা এটা মুদ্ৰাৰ ইপিঠি সিপিঠি হয় হয় উজাপালি অসমত অতি প্ৰাচীন মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আবিৰ্ভাৱৰ বহু আগৰ পৰাই ওজাপালি পৰিৱেশন চলি আছে প্ৰবাদ আছে দেৱলোকত গন্ধৰ্ববিলাকে এই ওজাপালি প্ৰদৰ্শন কৰিছিল কিয়নো দেৱলোকৰ পৰিৱেশ যাতে প্ৰদূষিত নহয় এই ভাবিয়ে তাতে সৰগত ওজাপালি নৃত্য প্ৰদৰ্শিত হৈছিল যিহেতু এইটো এটা গন্ধৰ্ববিদ্যা কালক্ৰমত সেই বস্তুটো মৰ্ত্যলৈ নামি আহিল আজিৰ আমি দেখা ওজাপালিবিলাকো
গন্ধৰ্বৰে অংশ বুলি ধৰি লৈ আমি তেওঁলোকক শ্ৰদ্ধা কৰোঁ। আমাৰ ইয়াতে এতিয়া ওজাপালি দুইবিধ, বিয়া সোজা আৰু শুকনানী ওজা, বিয়াক সভা গোৱা ওজা বুলি কয়, দৰং আৰু শুকনানীক হেৰি বুলি কয় ৰং গোৱা ওজা। আচ্ছা, এই সভা গোৱা ওজাত তেওঁলোকে এই বিষ্ণু আৰু শিৱক উপাসনা কৰি পদ গায়, আৰু শুকনানীত এই পদ্ম পুৰাণৰ ওপৰত মনসা, মানে বিশেষভাৱে শক্তিৰ এটা সৰ্পৰ অধিষ্ঠাত্ৰী মনসা উপাসনা কৰে। হয় হয়, এইটো বৰ সুন্দৰ কথা, মানে আধ্যাত্মিকতাৰ বিষয়টো ওজাপালিৰ সৈতে পুৰা, আপুনি যিটো ক'লে এটা মুদ্ৰা ইপিঠি ইপিঠি, ইটো ইটোক এৰিব নোৱাৰা, মানে গতিকে আধ্যাত্মিকতাৰ যিটো ৰসৰ বিচাৰ বুলি ক'লে আমি ক'ব লাগিব যে ওজাপালিত সম্পূৰ্ণই মানে আধ্যাত্মিকতাৰ ৰসটো নিমজ্জিত হৈ আছে। এতিয়া মই আপোনাৰ ওচৰলৈ আহিছো, এই যিটো আপুনি পদ্ম পুৰাণৰ কথা ক'লে, মনসা দেৱীৰ কথা ক'লে, এতিয়া আপুনি পদ্মশ্ৰী উপাধিৰে বিভূষিত, আপুনি অসম গৌৰৱ, গতিকে আপোনাৰ পৰা অকণমান কিয়দাংশ বেউলা লক্ষীন্দাৰৰ যিটো আপুনি আখ্যানৰ অকণমান তাৰমানে ধৰক, এইটো মোৰ হ'ল খুঁটিতাল, আমাৰ দৰ্শকসকলে চাই আছে, আৰু মই এই খুঁটিতাল যোৰৰ নাম হৈছে এই মনসা পূজাৰ খুঁটিতাল, আৰু তালযোৰৰ নাম হৈছে দুটা, এটা ৰূপাৰী গৰাৰ কাৰণত ৰূপহী খুঁটিতাল, আৰু আনটো হ'ল খুঁটিতাল। সেয়ে মই উৰণ বুৰণ গজন ভ্ৰমণ চাৰিমুঠি জীৱৰ সৃষ্টিৰ পাতনি আৰু 11,500 পদৰ এই গুৰিত দিহা এফাকি গাম, আৰু আনপিনে এই দিহাটো গাই উঠি আৰু এই বেউলাৰ অলপমান গাম, অকণমান অকণমান আমাক গাই শুনাব। ঔম না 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 অহয় হৰি অপানৰ বন্ধু আনা ৰে ওজাপালিৰ বিষয়টো এতিয়া আমাৰ নৱপ্ৰজন্মৰ আকৰ্ষণ আমি অকণমান কম দেখিবলৈ পাইছো, একেবাৰে নাই বুলিব নোৱাৰে, কম, গতিকে আমি যিহেতু কলা সংস্কৃতিটো জীয়াই ৰাখিব লাগিব নৱপ্ৰজন্মৰ মাধ্যমেৰে, গতিকে নৱপ্ৰজন্মক
এই কলাটোৰ প্ৰতি কি ধৰণে আমি আকৃষ্ট কৰিব পাৰোঁ বা আমি বিশ্ব দৰবাৰলৈ ইয়াক কিদৰে লৈ যাব পাৰোঁ, ইয়াৰ কিবা আপুনি পৰামৰ্শ দিব বিচাৰিব নেকি? বৰ সুন্দৰ প্ৰশ্নৰ অৱতাৰণা হৈছে, বৰ সংকট সময়। হয়, তাকেইতো। ইমান সুন্দৰ এটা অপূৰ্ব কৃষ্টি, হয়, এতিয়া গৈ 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 নোহোৱাই হ'ব নেকি, এনে এটা মাজত মনত আহে কথা। কিন্তু আমি আশাবাদী, এই বৰ্তমান কিছুমান সাংস্কৃতিক সচেতন মহলে সমাজত কিছুমান ভাল কাম কৰিবলৈ লৈছে। সেইটো হয়। তেওঁলোকে বিশেষকৈ এই ওজাপালি দেৱধনী এনেকুৱা কৰ্মশালা কৰি এই নৱপ্ৰজন্মক আকৰ্ষিত কৰাৰ এটা প্ৰচেষ্টা লৈছে। বিশেষকৈ আমাৰ দৰঙত বিভিন্ন মহলে এই কাম লৈছে, সঁচাকৈ ইয়াৰ শুভ ফল আমি পাম বুলি আশা কৰিছো। হয় হয়। আৰু আমাৰ যিবিলাক মানে আমাৰ বিভিন্ন মানে উচ্চ পৰ্যায়ৰ অনুষ্ঠান আমাৰ ইয়াতে হওক বা বাহিৰতে হওক, অলপতে মই ইণ্ডিয়া টুডেত পঢ়িবলৈ পাইছোঁ যে অষ্ট্ৰেলিয়াৰ মেলবৰ্ণ চহৰত আমাৰ ওজাপালিৰ প্ৰদৰ্শন হৈছে, আৰু সেইটোতকৈ আৰু আমাৰ অসমবাসীৰ বাবে গৌৰৱৰ বিষয় একো হ'ব নোৱাৰে। গতিকে অষ্ট্ৰেলিয়া যদি গৈ পাইছে তেতিয়াহ'লে আমি অসমত শিপাডাল বিচাৰি চোৱাত আপত্তি কি, নহয়নে বাৰু? তেখেতে আমাক বৰ সুন্দৰ পৰামৰ্শ আগবঢ়ালে। এতিয়া মই আপোনাৰ পৰা এটা বৰ মানে আকৰ্ষণীয় বস্তু জানিব বিচাৰিছো যে আপোনালোকৰ বেশভূষাটো, মানে এই যিটো আপোনালোকে মূৰত পাগ মৰা বুলি কয়, তাৰপিছত আপোনালোকৰ যিটো পোছাক পৰিচ্ছদ, আপোনালোকৰ ওজাপালিৰ সময়ত আপোনালোকৰ পোছাক পৰিচ্ছদটো ভিন্ন ভিন্ন হয়, গতিকে সেই পোছাক পৰিচ্ছদটোৰ বিষয়ে আপুনি অকণমান সাধাৰণতা আমাক আভাস দিয়কচোন বাৰু, কি ধৰণে পৰিধান কৰে? ইয়া সংগীত ওজাপালি নিগম ধীৰ স্থিৰ ৰাগযুক্ত আৰু ক্লাছিকেল ৰাগত যায়, আৰু শুকনানি ওজাপালিটো আগম, এওঁলোক মানে এই মানে ৰংচঙীয়া আৰু উচ্চাংগ সংগীত আৰু ওপৰলৈ গৈ থাকে, আৰু ইয়াৰে ভিতৰত আমাৰ শুকনানি ওজাপালি আৰু ব্যাসৰ অলপমান ব্যতিক্ৰম আছে, ইপিঠি আৰু সিপিঠি, কাৰণ বিয়া সংগীত ওজাপালিয়ে এই দুইখন হাতেই তাল বজায়, তেওঁলোকৰ তালযোৰ হৈছে মানে কামিনী ষ্টন পিচ তাল, তেওঁলোকৰ তালযোৰৰ নাম, আৰু আমাৰ তালযোৰৰ নাম হৈছে খুটি তাল, কিন্তু তেওঁলোকে মাথাত ময়ূৰ নে নাওৰীয়া পাগ মাৰে, ওজাজনে খুৰী জামা পিন্ধে, আৰু আনপিনে হাতত দুপেটীয়া খাৰু পিন্ধে, গলত গলপাতা পিন্ধে, আৰু এই দুই কাষে পেটি কাপোৰৰ পেটি সেউজীয়া পেটি মাৰে, আৰু কঁকালত হালধীয়া এই পেটি এডাল মাৰে, আৰু তেওঁলোকৰ ওজাজনে এই নেপুৰ পিন্ধে, কাণত কেৰু পিন্ধে, গলত গলপতা পিন্ধে, আৰু আমাৰ শুকনানি ওজাপালিৰ মানে কাণত কেৰু থাকে, গলত গলপতা থাকে, হাতত দুপেটীয়া খাৰু থাকে, কিন্তু নেপুৰ নাথাকে, গতিকে এইখিনি আমাৰ পাৰ্থক্য। আৰু ৰাগ আৰু ৰাগিনী, এই বিয়া সংগীত ওজাপালিৰ ৰাগ আৰু ৰাগিনী ধৰা বান্ধা, কিন্তু শুকনানি ওজাপালিৰ ৰাগ আছে, ৰাগ আছে ছয় ৰাগ ছয়ত্ৰিশ ৰাগিনী, বিয়া সংগীত ওজাপালিৰো আছে, শুকনানি ওজাপালিৰো আছে, কিন্তু এই শুকনানি ওজাপালিৰ ৰাগটো দিহাত আছে, দিহাত গৈ থাকে। তাৰমানে আপুনি এইটো কব বিচাৰিছে যে আমাৰ যিটো বিয়া ওজাপালি বা শুকনানি ওজাপালি মানে আমাৰ ৰাগ তাল মানে তাত সম্পূৰ্ণ আছে, সম্পূৰ্ণ আছে। এই কথাটোৰ আধৰি মই এখেতৰ পৰা জানিব বিচাৰিছো যে আমাৰ অভিনয় বাদ্য গীত নৃত্য এই সকলোৰে সমাহাৰ বুলি ওজাপালিক ক'ব বিচাৰে, এই সম্পৰ্কে আপুনি কি বুলি ক'ব যে এইটো এটা সঁচাকৈ এইটো এটা সমাহাৰযুক্ত কলা নেকি, গীত নৃত্য বাদ্য আৰু অভিনয় এই গোটেইকেইটা বিষয় জড়িত হৈ আছে নেকি? ওজাপালিয়েই এনে এটা কৃষ্টি য'ত বহুকেইটা বস্তুৰ সমষ্টি, সমষ্টি হয়, যেনে মুদ্ৰা হস্তমুদ্ৰা আৰু কথোপকথন, এনেকুৱা কেইটামান বস্তু মানে অতি দৰকাৰী মুখ্য। আচ্ছা, কথাতে আছে মুখে ৰাগ হস্তে মুদ্ৰা পাৱে ধৰে তাল,
ময়ূর সদৃশন আছে সেই ওজা ভাল, কি সুন্দর কথা। গতি দুইবিধ ওজাতে এইকেইটা বস্তুর অতি আবশ্যকীয়, আর ওজাই পদ লগাই দিয়ে, পালি পাঁচ ছয়জন থাকে তেওঁলোকে পদখিনি ধরে, একদম মানে নাটক করা যেন লগা হয়, মানে অর্ধ নাটক। ওজা হল তেওঁ নেতৃত্ব লয়, আকৌ ডাইনাপালি বলে একটা ক্যারেক্টার আছে, চরিত্র। আমি খুব ভাল পাইছিলাম ডাইনাপালি, মানে ওজার আগফালে সোমাতে থাকে, কারণ তেওঁ ডাইনাপালি। তেওঁ কিন্তু অতি পারগত, তেওঁ এজন নাট্যশিল্পী, এজন কৌতুকশিল্পী বলে খুব রসাল কথাবিলাক কয়। এই কাহিনী ভাগক ওজা আর ডাইনাপালিয়ে ইমান ধুনিয়াকে লৈ যায়, রসযুক্ত করে, মানে দর্শকে বড় আকর্ষিত, মানে সর্বসাধারণ দর্শকে বুঝব পারে কাহিনীটো, হৃদয়ঙ্গম করার তেওঁলোকৰ সুবিধা। বিশেষকৈ গ্রাম্য সমাজত সেই কারণে ওজাপালির মানে প্রভাবটো বহুত বেশি, বহুত বেশি। এতিয়া আজি মানে আমার ইমান ভাল লাগিছে, আপুনি এটা ঢোল লৈ আহিছে, অকমান বজাই শুনাব নেকি? ঢোল এইটো হৈছে এই মনসা পূজার জয় ঢোল। এই জয় ঢোলটো সাধারণত মনসা পূজা, কালী পূজা, দুর্গা পূজা, এই পূজা লেখিয়া এইবিলাকত বজায়। এই ঢোলটো এই নাম মনসা পূজার জয় ঢোল। হ্যাঁ, মই এই ষোলটা বাদীর মানে কেনেকে আরম্ভ করা যায়, এক নম্বরতে প্রথমতে এই দেওবাদীটো মই অকমান বজাই দিম। আৰু এই বাদীটোৰে আৰম্ভ কৰিব লাগে, আৰু এই বাদীটোৰে সমাপ্ত কৰিব লাগে, আৰু ইয়াৰ মাজত ষোল্লটা বাদী আছে, যেনে সৰ্পলিগতি বাদী আছে, গুৰুমাৰা বাদী আছে, বা এই হনুমান বাদী আছে, ইত্যাদি এনেকে ষোল্লটা বাদী আছে। আৰু যেতিয়া বেউলাই যেতিয়া নৃত্য কৰিছিল স্বৰ্গ, এইটো আহিব কথা, তেতিয়া বাৰু মই কম কেনেকে এই ঢোলটোৰ লগত নাচিছিল এইখিনি। এনেই তাৰমানে আপুনি যিটো কলে বেউলা লক্ষীন্দাৰ কাহিনী আমাৰ পদ্ম পুৰাণত আছে, এইটো আমাৰ শুকনানী ওজাপালিৰ এটা মূল বিষয়বস্তু নহয়নে বাৰু? আৰু কবি নাৰায়ণ দেৱে যিখিনি আমাৰ পদ্ম পুৰাণৰ কথাত উল্লেখ কৰি থৈ গৈছে, এই বিষয়টো লৈ শুকরানী ওজাপালিটো অকল দৰং জিলাতেই আছে নে অসমৰ আৰু বেলেগ বেলেগ জিলাতো ইয়াৰ প্ৰভাৱটো আপুনি দেখিবলৈ পাইছে? শুকরানী ওজাপালিটো গোটেই অসমতে আছে, মানে দৰঙৰ প্ৰভাৱ আছে। আমি এতিয়া দৰঙত জানো দেখি, মানে বিয়া সংগীত আৰু শুকরানী ওজাপালিটো আমাৰ দুটা ওজাপালি আমি জানা হিচাপে দৰঙত আছে, কিন্তু গোটেই অসমত চৈধ্যবিধ ওজাপালি আছে। চৈধ্যবিধ ওজাপালি আছে, এক নম্বৰতে শুকনানী ওজাপালি, দুই নম্বৰ বিয়া সংগীত ওজাপালি, তিনি ৰাইমন গোৱা ওজাপালি, ভাইৰা ওজাপালি, মাৰেগাঁও ওজাপালি, টুকুৰীয়া ওজাপালি, ফুটিয়া ওজাপালি, ঠেফেলা ওজাপালি, আৰু নগেয়া ওজাপালি, সত্ৰীয়া ওজাপালি, ইত্যাদি এনেকে চৈধ্যবিধ ওজাপালি আছে আমাৰ অসমত। তাৰমানে আমাৰ অসমখন আচলতে কৃষ্টিৰ ক্ষেত্ৰত কিমান চহকী, বহুত চহকী, আমি নিজেই মানে অনুমান কৰিব নোৱাৰো। এতিয়া আমাৰ দৰঙী কলা কৃষ্টি উন্নয়ন সংঘটা আছে, মানে হেৰি 28টা কৃষ্টি আছে মানে আমাৰ দৰঙতে, দৰঙতে আৰু গোটেই অসমততো কিমান নাথাকিব, গোটেই অসমত ঘূৰি আছে। আৰু এটা কথা, এই কৃষ্টিবিলাক তাৰমানে কৃষ্টি নহলে আমাৰ সৃষ্টিখন নহয়, আৰু এটা মুদ্ৰা দেখুৱাই বা ধৰক শিৱ মুদ্ৰাটো দেখুৱাই এটা অঞ্চল লৈ যাব পাৰে। মুদ্ৰাবিলাকৰ ইমান তাৎপৰ্য আছে, আছে নিশ্চয়। আৰু এই তাৎপৰ্যৰ লগত মানে আপোনাৰ যেনেকে আপুনি ঢোলটো বজালে, সৰু এই তালটো বজালে, আৰু এই তালটো বজালে মানে আমাৰ কিন্তু খুব ভাল লাগে। এই তালটো হল মানে এইযোৰ এই ফোৰতাল বুলি কয়, এই ফোৰতাল, ফোৰতাল নহলে মানে এই মনসা পূজাৰ জয় ঢোল দুটা থাকে, এই দুটাৰ যদি ফোৰতালযোৰ নবজায় তেতিয়াহ'লে এই
ফুলজোৰ অৰ্থ নাথাকে তাকে হেকানে আপুনি অকবা নামক বজাই শুনক যাতে আমাৰ নৱপ্ৰজন্ম আকৰ্ষিত হয় ইমান সুন্দৰ দেওবাৰীতে মাৰিছো মই কিন্তু এই যে ফৰটাল এই ফৰটালযোৰ নহলে মানে মনসা পূজাৰ জয় ঢোলযোৰ এই এটা যদি ঢোল বজোৱা যায় অ হেৰি অপ্ৰভংগ হব এইটো আৰু ই মানে আমাৰ সমাজত আচলতে এটা বৰ ইতিবাচক পৰিৱেশৰ সৃষ্টি কৰে আৰু এতিয়া মই এই কথাটোৰ পৰা অকণমান তেখেতৰ পৰা জানিব বিচাৰিম যে আমাৰ সমাজত ধৰক ওজাপালিৰ এটা কেনেকুৱা ধৰণৰ প্ৰভাৱ আছে যে ওজাপালিয়ে আমাৰ সমাজখনক কোন দিশে লৈ যাব পাৰে পৰিচালিত কৰিব পাৰে কাৰণ এইটোতো আমাৰ বৈদিক যুগৰ পৰা প্ৰবাহমান এটা সৃষ্টি এইটো আজিৰ সৃষ্টি নহয় গতিকে এই বিষয়ত আপুনি কি ভাবে তেওঁলোকে কৃষিভিত্তিক মানুহ খেতি এৰি বাহিৰত গৈ মনোৰঞ্জন তেওঁলোকে কৰিব নোৱাৰে কৰে কি খেতি বাতিৰ শেষত এটা দিন লৈ তেওঁলোকে মন্দিৰত হেৰি কৰে বাসুদেৱ পূজা এইটো গুণচপৰি সভা তাতে ওজাপালি নিতান্তই দৰকাৰ লাগিব ওজাপালি গুণচপৰিৰ অধিবাসৰ দিনাখন হেৰি কৰে এই পূজাৰ সময়ত ওজাপালিয়ে এই পূজা গায় তাৰ পিছদিনাখন ৰাতি কৰে কি গোটেই ৰাতি উজাগৰা থাকে গোটেই গাঁৱৰ মানুহখিনিয়ে সভাখন ঘূৰি বহে চাৰিওফালে মানুহ আৰু মাজত ওজাপালিৰ দলটো এক মানে এনে ধুনীয়া পৰিৱেশ এটাৰ সৃষ্টি হয় গাঁৱৰ মানুহখিনি উপবাসে থাকে গোটেই ৰাতিটো উজাগৰে থাকি তেওঁলোকে ওজাপালি শুনে ব্যাসৰ ৰাতিপুৱা পূবে ফলফাত দিওঁ নিদিওঁ অৱস্থাত তেওঁলোকে পুৰেলি গীত গাই ওজাপালি সমাপন কৰে আকৌ দিনতো গায় এই যে এই দুদিনীয়া কাৰ্যসূচীত বছৰৰ মূৰত এদিন গাঁওবাসীয়ে বিষ্ণুৰ চৰণত এটা প্ৰণাম লয় যাতে গাঁওখনত অপায় অমংগল আদি দূৰ কৰি সুমংগলে ৰক্ষা কৰক মানে ইয়ে সমাজত এটা একতাৰ এটা বান্ধোনৰ সৃষ্টি কৰে নহয়নে আৰু এটা কথাৰ বান্ধোন ওজাপালি বুলি অকল ৰং ৰহইচ পতখিনিয়ে নহয় ওজাপালিয়ে নীতি শিক্ষা দিয়ে নীতি হয় হয় নীতি ৰাজনীতিৰ শিক্ষা দিয়ে ইমান ধুনীয়া লাগে নৈতিক শিক্ষাবিলাক আমাৰ ল'ৰা-ছোৱালীক আমি দিব পাৰোঁ হয় হয় এইটো বহুত সুন্দৰ কথা আজি ওজাপালিৰ বিষয়টো মানে আমাৰ আচলতে মই নিজেই অংশগ্ৰহণ কৰিবলৈ পাই গৌৰৱান্বিত হৈছোঁ কাৰণ আমাৰ এনেকুৱা এটা বিস্ময়কৰ কলা এতিয়া মই একদম আপোনাৰ পৰা চমুকৈ যিহেতু আপুনি আমাৰ অসমৰ গৌৰৱ নহয় কেৱল ভাৰতবৰ্ষৰো এটা গৌৰৱ গতিকে আপোনাক মই ওজাপালিৰ আপুনি প্ৰশিক্ষণো দিয়ে গতিকে মই আপোনাৰ জৰিয়তে আমাৰ অসমৰ যুৱ সমাজক বা শিশু কিশোৰক তেওঁলোকৰ অভিভাৱকসকলক মই আহ্বান জনাইছোঁ যে যাতে তেওঁলোকে আমাৰ এনেকুৱা এটা কৃষ্টি সদায় সঞ্জীৱিত কৰি ৰাখে আপোনাকো মই এই ক্ষেত্ৰত মানে এটা ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ আপুনি ইমান ধুনীয়াকৈ শিশুখিনিক প্ৰশিক্ষণ দি আছে আপুনি বহুতকে প্ৰশিক্ষণ দিছে গতিকে দৰ্শকসকল কলা সংস্কৃতি হৈছে এখন দেশৰ বা এটা জাতিৰ স্পন্দনস্বৰূপ যাৰ অবিহনে আমি মৃতপ্ৰায় গতিকে আমাৰ কলা সংস্কৃতি কৃষ্টিক আমি জীয়াই ৰাখিব লাগিব আমি আমাৰ সাধনাৰ মাধ্যমেৰে গতিকে ওজাপালিৰ এই অবিনশ্বৰ যাত্ৰা এই গতিশীল সাধনা আৰু গতিময় হওক আৰু দুৰ্বাৰ গতিৰে ই খোজ লওক যাতে আমাৰ নৱপ্ৰজন্মই ইয়াত অনুপ্ৰেৰণা লাভ কৰিব পাৰে আৰু আমি আজি এইখিনি কথা কৈ এই অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ আৰু আপোনালোকক আমাৰ গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ নমস্কাৰ